আগবঢ়ো আপোনালোকে যিবিলাক সপোন দেখিছে আপোনালোকে কোনবিলাকে ৰং পাওক সেই সম্পূৰ্ণ নতুন পদ্ধতিৰে সম্পূৰ্ণ নতুন ব্যৱস্থাৰে APSC পৰীক্ষাটো আৰম্ভ কৰিবলৈ গৈছে আপোনাৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব যিখিনি কৰি থৈ আহিবলৈ যত্ন কৰাটো বেছি উপযোগী সমূহ দৰ্শকলৈ নমস্কাৰ মই কংকনজ্যোতি শইকীয়া বৰ্তমান তিনিচুকীয়াৰ নিৰ্বাচনী বিষয়া হিচাপে কৰ্মৰত এই বিশেষ ভিডিঅ'টো আগবঢ়াইছোঁ আমাৰ আগন্তুক যি APSC মেইনছ পৰীক্ষা আৰম্ভ হ'বলৈ গৈ আছে সেই পৰীক্ষাত যিসকল প্ৰত্যাশী অৱতীৰ্ণ হ'ব তেওঁলোকক উদ্দেশ্যে তেওঁলোকলৈ আমি ইগো হিপাছৰ পৰিয়ালৰ সমূহ সদস্যৰ তৰফৰ পৰা শুভেচ্ছা জনাইছোঁ শুভকামনা জনাইছোঁ আশা কৰোঁ আপোনালোকে যিবিলাক সপোন দেখিছে আপোনালোকে যিবিলাক কষ্ট কৰিছে ইমান দিনে সেই সপোনবিলাকে ৰং পাওক সেই কষ্টবিলাকে মৰ্যাদা পাওক তাকে আমি অন্তৰৰ পৰা কামনা কৰিছোঁ এই সুযোগতে আমি আমাৰ তৰফৰ পৰা কেইটামান উপদেশ বুলি নকওঁ কেইটামান কথা ক'বলৈ ওলাইছোঁ বিশেষকৈ মেইনছ পৰীক্ষাত অৱতীৰ্ণ হোৱা সকলক উদ্দেশ্যে যে এইবাৰ সম্পূৰ্ণ নতুন পদ্ধতিৰে সম্পূৰ্ণ নতুন ব্যৱস্থাৰে APSC পৰীক্ষাটো আৰম্ভ কৰিবলৈ গৈছে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব কেনেকুৱা ধৰণৰ তেওঁলোকৰ পেটাৰ্ণ হ'ব একদম আনপ্ৰেডিক্টেবল হৈ আছে বস্তুবিলাক গতিকে বহুতে আমাক ইউটিউবত আমাৰ চেনেলত কমেণ্ট কৰি প্ৰশ্ন সুধিছে বা বিভিন্ন ছ'চিয়েল মিডিয়া মাধ্যমত প্ৰশ্ন কৰিছে যে কেনেকুৱা ধৰণৰ হ'ব কি হ'ব বা তেওঁলোকে বহুত শংকিত হৈছে ভয়ো খাইছে কিন্তু আমি কওঁ যে সকলোৰে কাৰণে বস্তুটো নতুন হ'ব আৰু যিহেতু একদম নতুন ছিষ্টেমত পাতিবলৈ গৈ আছে তথাপিও আপোনালোক সেই ক্ষেত্ৰত ইমান ভয় খাব নালাগে ইমান শংকিত হ'ব নালাগে নিজৰ বেষ্টটো দিবলৈ ট্ৰাই কৰিব ইমান দিনে যিমানখিনি পঢ়ি আছে সেই পঢ়াখিনিকে ভালকৈ সজাই পৰাই উপস্থাপন কৰি লিখিবলৈ চেষ্টা কৰিব আৰু বিশেষকৈ কণ্টিনিউৱাছ তিনিদিন পৰীক্ষা আছে প্ৰায় সদায় দুখনকৈ পেপাৰ আছে এই ক্ষেত্ৰত প্ৰায় দেখা যায় যে বহুত নাৰ্ভাছ হয় বহুতে ষ্ট্ৰেছ বহুত বেছি লয় আপোনালোকে তেনেকুৱা ধৰণৰ নাৰ্ভাছ বা ষ্ট্ৰেছ ল'বলৈ নল'ব ভালদৰে এইকেইদিন নিজকে শাৰীৰিক আৰু মানসিকভাৱে প্ৰস্তুত কৰক ভালদৰে খাওক ভালকৈ টোপনি মাৰিবলৈ যত্ন কৰক নিজকে যদি মানসিকভাৱে বা শাৰীৰিকভাৱে প্ৰস্তুত হৈ নাথাকে মানে তিনিদিন এনেদৰে পৰীক্ষাত বহি উত্তৰ লিখাটো বহুত কষ্টকৰ হৈ যাব গতিকে নিজকে আপোনালোকে প্ৰস্তুত কৰক আৰু এটা কথা যে বহু সময়ত এনেকুৱা হয় যে মানুহে প্ৰথম যোনখন পেপাৰ দিয়ে সেই পেপাৰখন বেয়া হ'লে বাকী সেই কেইখন দিবলৈ তেওঁলোকৰ মন নোযোৱা হয় যেনেকৈ কিছুমানে নিদিয়ে বা কিছুমানে দিলেও বৰ ভালকৈ নিদিয়ে কিন্তু সেইটো এটা খুব মাৰাত্মক ভুল পদক্ষেপ বুলি আমি ভাবোঁ যদিও প্ৰথম পেপাৰখন বেয়া হয় তথাপিও আপোনালোকে পিছৰ পেপাৰকেইখন তাতকৈ ভালকৈ দিবলৈ যত্ন কৰিব আৰু নিদিয়াকৈ নাথাকিব এটাকেইখন পেপাৰে দিব এটলিষ্ট সুযোগ পাইছে বহুতে সুযোগে পোৱা নাই মেইনছ পেপাৰ পঢ়ি লিখিবলৈ সুযোগ পাইছে গতিকে আপোনালোকে সেইখিনি লিখিবলৈ যত্ন কৰক তাৰোপৰি আৰু এটা কথা যে পৰীক্ষাত কেনেকৈ লিখিব লাগে সেই বিষয়ে আমি ইতিমধ্যে এটা ভিডিঅ' আগবঢ়াইছোঁ আপোনালোকে ডেছক্ৰিপশ্যনত থকা লিংকত গৈ সেইটো চাব পাৰে তথাপিও সৰু সৰু দুটামান পইণ্টছ কৈ দিওঁ যিহেতু এইবাৰ পূৰা ৱৰ্ড লিমিট বা পেজ লিমিট পূৰা নিৰ্ধাৰণ কৰি দিছে APSC গতিকে সেই ৱৰ্ড লিমিট আৰু পেজ লিমিটৰ ভিতৰতে লিখিবলৈ যত্ন কৰিব পৰিপাটিকৈ লিখিব আপোনালোকক ইতিমধ্যে আগতেও কৈছে কোটছ ইউজ কৰিব বা ফ্ৰেজেছ ইউজ কৰিব এনিকডটছ ইউজ কৰিব পাৰে সেইখিনি ইউজ কৰিব পাৰে আৰু যিহেতু ৱৰ্ড লিমিট বহুত কম থাকে সেইকাৰণে আপোনালোকে চাৰ্ট ডায়েগ্ৰাম মেপ এইবিলাক ইউজ কৰিব পাৰে সেইবিলাক আমি সকলোৱে জানো বা আগতেও বহুবাৰ আমি এই বিষয়ে আলোচনা কৰিছোঁ গতিকে তেনেদৰে সজাই পৰাই আপোনালোকে উত্তৰবোৰ উপস্থাপন কৰিবলৈ যত্ন কৰিব আৰু এটা কথা বহীখন সদায় পৰিপাটি কৰি ৰাখিব এনেকুৱা এটা ক্ষেত্ৰত দেখা যায় যে আণ্ডাৰলাইনিঙৰ ছিষ্টেমটো আছে আমাৰ আমি যিবিলাক মেইন পইণ্টছ বুলি পইণ্টছ হ'ব পাৰে বুলি ভাবোঁ সেইবিলাক আণ্ডাৰলাইন কৰোঁ কিন্তু সেইবিলাক কৰিবলৈ যাওঁতে এনেকুৱা কৰি নেপেলাব যে বহীখন দেখিবলৈ বহুত অপৰিপাটি হয় অপৰিষ্কাৰ হয় তেনেকুৱা হ'লে এক্সামিনাৰে অলপ বেয়া পাব পাৰে আৰু আখৰৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব আমাৰ সকলোৱে প্ৰায়ে হয় যে প্ৰথমতে আমি খুব ভালকৈ লিখিবলৈ ট্ৰাই কৰোঁ আৰু শেষৰ ফালে আখৰবিলাক বেয়া হৈ যায় কিন্তু আপোনালোকে সেই যোনটো কণ্টিনিউটিটো আখৰ ভালৰ কণ্টিনিউটিটো মেইনটেইন কৰিব খুব বেছি বেয়া হ'লে এক্সামিনাৰজন অলপ অমনোযোগী হৈ যাব পাৰে যে কিনো লিখিছে ভালকৈ চাবলৈ ইচ্ছা নকৰিব পাৰে গতিকে অলপ আখৰটো অলপ মন কৰিব আৰু কি হয় কিছুমানে এনেকুৱা দুটা ছিষ্টেম আছে যে কিছুমানে যোনখিনি উত্তৰ জানে ভালদৰে সেইখিনিকে খুব ভালদৰে লিখিবলৈ যত্ন কৰে আৰু যিখিনি নাজানে তেওঁলোকে নিলিখে আৰু কিছুমানে গোটেইখিনি কৰি থৈ আহিবলৈ যত্ন কৰে আমি ভাবোঁ গোটেইখিনি কৰি থৈ আহিবলৈ যত্ন কৰাটো বেছি উপযোগী অৱশ্যে আপোনালোকে যদি কোনো এটা প্ৰশ্নৰ উত্তৰ একেবাৰেই নাজানে তেতিয়াহ'লে এইটো যি টি লিখি পেলাই মানে এনচাৰটো বেয়া কৰিবলৈ যাব নালাগে যি টি একেবাৰে নাজানিলে এৰি দিব লাগে কিন্তু যদি আপোনালোকে অলপ হ'লেও জানে তেতিয়াহ'লে সেইটো লিখিবলৈ যত্ন কৰিব
আৰু এটা কথা বহু ক্ষেত্ৰত কিছমানে প্ৰথম দুটামান উত্তৰ ভালকে লিখি পিছৰখিনি ভালকে লিখিবলৈ যাওঁতে তাত বহুত সময় দি দিয়ে প্ৰায় 1 ঘণ্টা 3 4টা কোৱেশ্চন লিখোতে যায় গতিকে মই এই ক্ষেত্ৰত খুব আপোনাকে সাৱধানে আগবাঢ়িব আপোনাকে ঘৰতে এই ক্ষেত্ৰত প্ৰস্তুত হৈ যাব যে আমি কোনটো উত্তৰ লিখোতে আমি কিমান সময় দিম যদিহে সেই আপোনাকে সময়ৰ ব্যৱস্থাটো ভালকে কৰি নাযায় তেতিয়াহলে শেষৰ ফালে বহুত প্ৰবলেম হ'ব প্ৰথমতে বহুত টাইম দিব আৰু শেষৰ ফালে টাইম নাথাকিব গতিকে খেলি মেলি হ'ব সেইকাৰণে ঘৰতে ভালদৰে প্লেন কৰি যাব বস্তুখিনি কেনেকৈ কৰিব লাগে আৰু এক্সাম হলত যিটো আমাৰ কুলনেছ বুলি কওঁ সেই কুলনেছটো আপোনালোকে কেতিয়াও নেহেৰুৱাব যে খুব ধৰি লওক আনএক্সপেক্টেড আহিলে বহুত টান আহিলে যে আপোনালোকে এ পি এছ চি লেভেলত প্ৰিপেৰেশ্যন কৰিছিলে ইউ পি এছ চি লেভেলৰ যেনেকুৱা ধৰণৰ কুৱেশ্যন সেইবিলাক আহি গ'ল তথাপিও আনএক্সপেক্টেডলি হাৰ্ড পেপাৰ আহিলে নিজৰ কুলনেছটো নেহেৰুৱাব যিখিনি জানে যিমানখিনি পঢ়ি গৈছে সেইখিনিকে লিখিবলৈ যত্ন কৰিব আৰু বিশেষ নকওঁ পুনৰবাৰ আপোনালোকক শুভেচ্ছা জনাইছোঁ আপোনালোকে ভালদৰে পৰীক্ষাকেইটা দিয়ক যদিও টাইট শ্বেডিউল আছে বহুত তথাপিও আপোনালোকে ইউকেহঁতৰ যিসকল আমাৰ নিয়মীয়া দৰ্শক আছে যিসকলে এইবাৰ বিশেষকৈ এ পি এছ চি মেইনছ পৰীক্ষাত উত্তীৰ্ণ অৱতীৰ্ণ হ'বলৈ আগবাঢ়িছে তেওঁলোকলৈ বহুত বহুত আমাৰ শুভেচ্ছা জনাইছোঁ আপোনালোকে যদি আমাৰ এই ভিডিঅ'সমূহৰ পৰা আমি যিসমূহ ইতিমধ্যে আপলোড কৰিছোঁ বা বিভিন্ন ভিডিঅ' আগবঢ়াইছোঁ তাৰ পৰা যদি উপকৃত হৈ এ পি এছ চি পৰীক্ষাত মেইনছ পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হয় আমি নথৈ আনন্দিত হওঁ ধন্যবাদ।